বন্ধু অকল আজি আমি এই ভিডিঅ'টোত আলোচনা কৰিম এলকহল পইজনিঙৰ বিষয়ে অৰ্থাৎ মদ খোৱাৰ ফলত হোৱা বিষক্ৰিয়াৰ বিষয়ে ইয়াৰ আগৰ ভিডিঅ'টোত মই অৰ্গেন' ফচফৰাছ পইজনিঙৰ বিষয়ে আলোচনা কৰিছোঁ আৰু আগৰ ভিডিঅ'ৰ লিংকটো মই এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যন বক্সত দি থৈছোঁ আপোনালোকে মোৰ ডেছক্ৰিপশ্যন বক্সত গৈ আগৰ ভিডিঅ'টো চাব পাৰে এতিয়া আহোঁ এলকহল পইজনিং বুলি ক'লে আমি কি বুজোঁ এলকহল পইজনিং হ'ল কনজিউমিং এক্সেচিভ এলকহল কেন বি লিড ইলনেছ অৰ ডেথ হুইচ উই কল এলকহল পয়জনিং অৰ্থাৎ যদি কোনো এজন ব্যক্তিয়ে হিচাপতকৈ বেছি পৰিমাণে মদ বা সুৰা সেৱন কৰে আৰু সেৱন কৰাৰ ফলত তেওঁৰ শৰীৰ যদি অসুস্থ হয় বা মৃত্যু ঘটাৰ আশংকা থাকে এই পৰিঘটনাটোকে আমি এলকহল পয়জনিং বুলি কওঁ আমি সাধাৰণতে যিবোৰ এলকহল বা সুৰা সেৱন কৰোঁ এবিধ হ'ল মিঠাইল এলকহল আৰু আনবিধ হ'ল ইথাইল এলকহল মিঠাইল এলকহল হ'ল আমাৰ স্থানীয় মদ যিটোক আমি কেঁচা মদ বা গেলা বুলিও কওঁ গতিকে এই গেলামদ বা মিঠাইল এলকহল খোৱাৰ ফলত যি ধৰণৰ পয়জনিং হয় সেই পয়জনিঙক পোৱা হয় মিঠাইল এলকহল পয়জনিং আনহাতে আমি যিটো বিলাতী মদ বুলি কওঁ সেই মদটোৱেই হ'ল ইথাইল এলকহল অৰ্থাৎ বিলাতী মদ বা ইথাইল এলকহল খোৱাৰ ফলত যি ধৰণৰ পয়জনিং হয় তাক পোৱা হয় ইথাইল এলকহল পয়জনিং এতিয়া আমি আহোঁ এলকহল পয়জনিঙৰ লক্ষণসমূহলৈ অৰ্থাৎ চাইন এণ্ড চিমটমছ অফ এলকহল পইজনিং অৰ্থাৎ এলকহল পইজনিঙত কি কি চাইনছ এণ্ড চিমটমছ বা লক্ষণে দেখা দিয়ে এলকহল পইজনিঙৰ প্ৰথম চিমটমছ হ'ল কনফিউজন অৰ্থাৎ ৰোগীজনে মানসিক ভাৰসাম্য হেৰাই ভ্ৰম বকিবলৈ আৰম্ভ কৰিব অকল ভ্ৰম বকিলেই ৰোগীজনক আমি এলকহল পইজনিং হোৱা বুলি ক'ব নোৱাৰোঁ কাৰণ কেতিয়াবা কিছুমান লোকে খুব কম পৰিমাণে এলক'হল খায়ো মানুহক দেখুৱাবলৈ বেছি পৰিমাণে ভ্ৰমণ আৰম্ভ কৰে গতিকে ৰোগীজনৰ সঁচাকৈয়ে এলকহল পইজনিং হৈছে নে নাই এইটো নিৰূপণ কৰিবলৈ আমি অইন কিছুমান লক্ষণ চাব লাগিব এলকহল পইজনিঙৰ দ্বিতীয় লক্ষণ হ'ল নাওজিয়া এণ্ড বমিটিং অৰ্থাৎ ৰোগীগৰাকীৰ বমি বমি ভাৱ আহিব পাৰে বা বমি কৰিব পাৰে এলকহল পইজনিঙৰ আন এটা লক্ষণ হ'ল পেইল এণ্ড ক্লেমি স্কীন অৰ্থাৎ ব্যক্তিগৰাকীৰ স্কিনৰ কালাৰ হেঁপাহ কৰিব পাৰে আৰু যথেষ্ট পৰিমাণে ঘাম ওলাব পাৰে এলকহল পইজনিঙৰ আন এটা লক্ষণ হ'ল ইৰেগুলাৰ ব্ৰীথিং অৰ্থাৎ ৰোগীজনৰ উশাহ নিশাহ এব নৰ্মেল হ'ব পাৰে বা উশাহ নিশাহত কষ্ট পাব পাৰে এলকহল পইজনিঙৰ আন এটা লক্ষণ হ'ল হাইপ'থাৰ্মিয়া অৰ্থাৎ ৰোগীজনৰ দেহৰ উত্তাপ কমি যাব পাৰে ছিজাৰ অৰ্থাৎ ৰোগীজনৰ দেহত কপনি হ'ব পাৰে আনকনচিয়াছ অৰ্থাৎ ৰোগীজন অচেতন হৈ কমাত গুচি যাব পাৰে যদি এজন ৰোগীয়ে এলকহল খোৱাৰ পিছত এই লক্ষণসমূহৰ কিছু লক্ষণে দেখা দিয়ে তেতিয়া বুজিব লাগিব যে ৰোগীজন এলকহল পইজনিঙত ভুগিছে আৰু যদি কোনো ব্যক্তিক আপুনি এলকহল পইজনিঙত ভোগা দেখে তেতিয়াহ'লে আপোনাৰ প্ৰথম কাম হ'ব ব্যক্তিগৰাকীক হস্পিটেললৈ লৈ যোৱা হস্পিটেললৈ লৈ যাবলৈ আপুনি ওৱান জিৰ' এইটত কল কৰিব পাৰে আৰু আপুনি যদি দেখিছে যে ব্যক্তিজন এলকহল পইজনিঙত ভুগিছে তেনেহ'লে আপুনি প্ৰথমে নিশ্চিত কৰিব লাগে যে ৰোগীজনে কি এলকহল খাইছে মিঠাইল এলকহল নে ইঠাইল এলকহল যদি ৰোগীজনে মিঠাইল এলকহল খাইছে অৰ্থাৎ গেলামদ খাইছে আৰু ৰোগীজন কনচিয়াছ অৱস্থাত আছে তেনেহ'লে আপুনি ৰোগীজনক সুস্থ কৰিবলৈ এপেক বা দুপেক চবকৈ ইঠাইল এলকহল খুৱাই দিব পাৰে কিয়নো মিঠাইল এলকহলৰ এণ্টিডাইট হ'ল ইঠাইল এলকহল অৰ্থাৎ যদি গেলামত খাই পইজনিং হৈছে তেনেহ'লে কপালত কপাল চিন্তি আপুনি এপেক লাল মদ খুৱাই দিয়ক দেখিব ৰোগীজন সুস্থ হৈ উঠিছে বা সুস্থ হোৱাৰ যথেষ্ট সম্ভাৱনা থাকে কিন্তু ইয়াৰ বিপৰীতে আপোনালোকে ইথাইল এলকহল পইজনিঙৰ পেচেণ্টক কেতিয়াও মিঠাইল এলকোহল নোখোৱাব কিয়নো মিঠাইল এলকহল ইথাইল এলকহলৰ এণ্টিডট নহয় অৰ্থাৎ কোনোবাই যদি ৰঙা মদৰ পইজনিঙত ভুগিছে তেনেহ'লে তেওঁক ওলোটাকৈ গেলামদ নোখোৱাব বন্ধুসকল এই কথাটো যদি আপোনালোকে আগতে জনা নাছিল তেনেহ'লে এই কথাখিনিৰ কাৰণে এটা লাইক প্ৰাপ্য আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি বেলাইকণটো টিপি দিয়ক কিন্তু মনত ৰাখিব ৰোগীজন যদি আনকনচিয়াছ হৈ যায় অচেতন হৈ যায় তেতিয়া আপুনি এই ধৰণৰ কাম নকৰিব ইয়াৰ পিছত ফাৰ্ষ্ট এইড হিচাপে হস্পিটেল নোপোৱালৈ এম্বুলেঞ্চত ই এম টি বা পেৰামেডিক্সসকলে ৰোগীজনৰ এ বি চি চেক কৰিব মই আগৰ ভিডিঅ'টোত কৈ দিছোঁ এ মানে এয়াৰৱে বি মানে ব্ৰীথিং আৰু চি মানে চাৰ্কুলেশ্যন অৰ্থাৎ ৰোগীজনৰ যদি এয়াৰৱে বন্ধ হৈ আছে তেনেহ'লে হেড টিল্ড চিনলিফ্ট কৰি এয়াৰৱে অপেন কৰিব ৰোগীজনে যদি উশাহ নিয়া ল'ব পৰা নাই তেনেহ'লে অক্সিজেন দিব আৰু ৰোগীজনৰ দেহত তেজ যদি ভালকৈ চলাচল কৰা নাই তেনেহ'লে আই ভি ফ্লুইড দিব কিন্তু মনত ৰাখিব এলক'হল পইজনিঙত কেতিয়াও বমি কৰাবলৈ চেষ্টা কৰিব নালাগে কিয়নো এলকহল পইজনিঙৰ ফলত ৰোগীৰ ডিঙিত গেকৰিফ্লেক্স হোৱাৰ চাঞ্চ থাকে গেকৰিফ্লেক্স মানে হ'ল ৰোগীজনৰ ডিঙিটো কনট্ৰেকশ্যন হ'ব পাৰে অৰ্থাৎ সংকুচিত হ'ব পাৰে আৰু যদি ৰোগীজনে নিজে বমি কৰে তেতিয়া ৰোগীজনক শুই থাকিব দিব নালাগে খোৱাৰ পৰা বহাই দিব লাগে বমি কৰা অৱস্থাত ৰোগীজন যদি আনকনচিয়াছ অৱস্থাত থাকে তেনেহ'লে ৰোগীজনক চিধৈ খোৱাৰ পৰা এটা ফালে বেঁকা কৰি দিব লাগে যাতে বমিৰ ফলত ইয়াৰোৱে বন্ধ নহয় সাধাৰণতে এলক'হল পইজনিং হোৱা ব্যক্তিসমূহ হাইপগ্লেচিমিয়াত ভোগে যদি আপোনালোকৰ ঘৰত গ্লুক'মিটাৰ থাকে তেনেহ'লে গ্লুক'মিটাৰেৰে ৰোগীৰ গ্লুক'জ লেভেল পৰীক্ষা কৰি আপুনি ৰোগীজনক মুখেৰে গ্লুক'জ বা গ্লুকন দি দিব পাৰে আৰু পেৰামেডিক্স বা ই এম টিয়ে ৰোগীজনৰ ব্লাডৰ গ্লুক'জ পৰীক্ষা কৰি ডেক্সটছ টুৱেণ্টি ফাইভ পাৰ্চেণ্ট আই ভি কৰি দিব পাৰে এতিয়া আহোঁ এলকহল পইজনিঙৰ এডভান্স ট্ৰিটমেণ্টৰ বিষয়ে হস্পিটেলত এলকহল পইজনিং ৰোগীক প্ৰথমে গেষ্ট্ৰিক ক্লেভেজ কৰে ইয়াতে ই এম টি আৰু পেৰামেডিক্সেও এম্বুলেঞ্চৰ ভিতৰত গেষ্ট্ৰিক লেভেজ কৰিব পাৰে ৰোগীগৰাকীক এক্টিভেটেড চাৰ্ক'ল দিব পাৰে হস্পিটেলত মিঠাইল এলকহল পয়জনিঙৰ ৰোগীক চেলাইনৰ লগত ইথাইনল দিয়া হয় আৰু ফ'মেপাজল ইনজেকশ্যন দিয়া হয় আনহাতে ইথাইল এলকহল পইজনিং ৰোগীক ফ'মেপাজল আৰু চেলাইন দিয়া হয় তো বন্ধুসকল ইমানখিনি আছিল আমাৰ এলকহল পইজনিঙৰ ওপৰত আলোচনা ইয়াৰ পিছৰ ভিডিঅ'টোত আমি ফিনল পইজনিঙৰ বিষয়ে আলোচনা কৰিম